নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেল ক্ৰিয়েটিভ থটছলৈ পুনৰবাৰ স্বাগতম জনাইছো আজি আমি আলোচনা কৰিম বৰ্তমান সময়ত অসমৰ জনসাধাৰণৰ মাজত খুবেই আলোচনা হৈ থকা এটা বিষয়ৰ ওপৰত আৰু সেই বিষয়টো হ'ল শেয়াৰ মাৰ্কেট সচৰাচৰ আমাৰ অসমৰ জনসাধাৰণৰ মাজত এই শেয়াৰ মাৰ্কেটক লৈ কিছুমান ভুল ধাৰণা আছে আৰু হেহতিয়াকৈ সুমি বৰা বিশাল ফুকন স্বপ্নীল দাস আৰু দীপাংকৰ বৰ্মন আদিৰ প্ৰবঞ্চনাৰ কাহিনীবোৰে সেই ভুল ধাৰণাবোৰক আৰু সঠিকভাৱে ৰাইজৰ আগত উপস্থাপন কৰে শেয়াৰ মাৰ্কেট কি সঁচাই শেয়াৰ মাৰ্কেট জুৱা নেকি শেয়াৰ মাৰ্কেটত টকা ঘটাটো সঁচাই সম্ভৱনে আৰু আমাৰ দৰে সাধাৰণ মানুহে শেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰাটো শুদ্ধনে ভুল এই সকলো কথাৰ উত্তৰ আপোনালোকে আজিৰ এই ভিডিঅ'ৰ মাধ্যমেৰে জানিব পাৰিব আমাৰ দৈনন্দিন জীৱনত ষ্টক মাৰ্কেট শেয়াৰ মাৰ্কেট আদি শব্দৰ কথা আমি প্ৰায়ে শুনিয়ে থাকোঁ গতিকে প্ৰথমে শেয়াৰ মাৰ্কেট বা ষ্টক মাৰ্কেট কি সেই বিষয়ে আলোচনা কৰোঁ আহক সহজে বুজিবৰ বাবে এটা সাধাৰণ উদাহৰণেৰে আৰম্ভ কৰোঁ ধৰি লওক আপুনি এটা ব্যৱসায় কৰি আছে মানে আপোনাৰ এখন দোকান আছে আপুনি দোকানখন ডাঙৰ কৰিব আৰু আপোনাক তাৰ বাবে পইচাৰ দৰকাৰ হৈছে আমি সাধাৰণতে তেনে পৰিস্থিতিত পইচাৰ বাবে আমাৰ পৰিয়াল বা বন্ধুৰ সহায় বিচাৰোঁ কিন্তু অৰ্থনীতি বিজ্ঞানত ধনৰ লেনদেনৰ বাবে সহায়ৰ কথা কাহিনীও নাথাকে ইকনমিক্সৰ মতে আমি কাৰো সহায় নিবিচাৰি অংশীদাৰ বিচাৰিব লাগে সেয়ে প্ৰত্যক্ষ আৰু পৰোক্ষ অংশীদাৰিত্বৰ কথা আমি সকলোৱে নিশ্চয় পঢ়িবলৈ পাইছোঁ এতিয়া আহোঁ আমাৰ উদাহৰণৰ প্ৰসংগলৈ আপুনি আপোনাৰ ব্যৱসায়ৰ অংশীদাৰিত্বৰ বাবদ কাৰোবাৰ পৰা পইচা ল'লে তেওঁৰ লগত আপোনাৰ চুক্তি হ'ল যে তেওঁক আপুনি ব্যৱসায়ৰ পৰা হোৱা লাভৰ অংশ যেনেদৰে দিব তেনেদৰে কিবা কাৰণত যদি আপোনাৰ লোকচান হয় তেন্তে তেওঁৰ লগত সমানেই লোকচানৰো হিচাপ কৰিব এই চুক্তিটোকেই কয় শ্বেয়াৰ বিক্ৰী কৰা এই শ্বেয়াৰ বিক্ৰীৰ মূল প্ৰক্ৰিয়াটোকেই নিয়ম নীতিৰ মাজেৰে সম্পাদন কৰিবলৈ আৰু ব্যৱসায়ৰ বাবে প্ৰয়োজন হোৱা ধন কোনো অঙহী বঙহীৰ ওচৰলৈ নোযোৱাকৈ গোটাই ল'ব পৰা ব্যৱস্থাটো আমি ক'ব পাৰোঁ শ্বেয়াৰ মাৰ্কেট বা ষ্টক মাৰ্কেট শ্বেয়াৰ মাৰ্কেট বা ষ্টক মাৰ্কেট কি আমি নিশ্চয় এতিয়া কিছু গম পাইছোঁ কিন্তু কথাবোৰ আমাৰ উদাহৰণৰ দৰে ইমান সহজ নহয় আজিৰ প্ৰতিবেদনত মাত্ৰ ঘৰুৱাভাৱে এটা থুলমূল আলোচনাহে কৰিম এই মাৰ্কেটৰ বহু ৰূপ স্তৰ বা পৰ্যায় আছে যিবিলাক আমি পৰৱৰ্তী সময়ত নিশ্চয় আলোচনা কৰিবলৈ চেষ্টা কৰিম মই নিজেও এজন শ্বেয়াৰ মাৰ্কেটৰ ছাত্ৰ শব্দটোৰ কিয় ব্যৱহাৰ কৰিছোঁ এইটো মই পিছত মোৰ বন্ধু বা ওচৰ চুবুৰীয়া যিকেইজন আজিলৈকে মোৰ শ্বেয়াৰ মাৰ্কেটৰ লগত জড়িত বুলি গম পাইছে সেই প্ৰত্যেকজন ব্যক্তিয়ে মোক এটা উপদেশ দিছে তেওঁলোকে মোক কি উপদেশ দিছে জানেনে এইবিলাক বেয়া বস্তু জুৱা এইবিলাকৰ পৰা আঁতৰত থাকিবা ময়ো তেওঁলোকক কোনো কথা বুজাবলৈ কাহিনীও চেষ্টা নকৰোঁ কিয়নো শুই থকাজনক জগাবলৈ সহজ কিন্তু যিজনে শুই থকাৰ ভাও ধৰি থাকে তেওঁক জগোৱাটো বৰ টান আমি যিখন দেশত বাস কৰি আছোঁ আমি যিবিলাক সুবিধা দেশখনৰ নাগৰিক হিচাপে উপভোগ কৰি আছোঁ ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতি নোহোৱা পৰ্যন্ত যিবিলাক কাম কৰি থাকোঁ বা যিবিলাক বস্তু ব্যৱহাৰ কৰি থাকোঁ এই সকলোবোৰ পৰোক্ষভাৱে শ্বেয়াৰ মাৰ্কেটৰ লগতেই জড়িত আমাৰ দেশৰ জিডিপি নিৰ্ভৰ কৰে আমাৰ ঘৰুৱা উৎপাদনৰ ওপৰত আৰু গোটেই ব্যৱসায় বা দেশখনৰ অৰ্থনীতি নিৰ্ভৰ কৰে জিডিপিৰ ওপৰত সেয়ে যিজনৰ দেশৰ অৰ্থনীতিৰ লাইখুটা শ্বেয়াৰ মাৰ্কেটৰ ওপৰত সাম্যক জ্ঞান নাই আৰু ষ্টক মাৰ্কেট বা শ্বেয়াৰ বজাৰক জুৱাৰ হাৰিলৈ টানি লৈ যায় তেওঁক এইবোৰ কথা বুজোৱাৰ অনৰ্থক চেষ্টা মই কৰিব নিবিচাৰোঁ আমি যেনেদৰে আকাশখনলৈ চাই আজি বৰষুণ দিব নে ৰ'দ দিব পূৰ্বানুমান কৰিব পাৰোঁ তেনেদৰে অভিজ্ঞতাৰ লগত আমি বজাৰৰ পৰিৱেশটো চাই পূৰ্বানুমান কৰিব পাৰোঁ যে মাৰ্কেট ওপৰলৈ উঠিব নে তললৈ নামিব কিন্তু জুৱা খেলত পূৰ্বানুমানৰ কোনো ভিত্তি নাথাকে ইতিমধ্যে আমাৰ আলোচনাৰ পৰা আমি গম পালোঁ যে মাৰ্কেটত ট্ৰেড বা ইনভেষ্ট কৰাটো জুৱা নহয় এতিয়া কথা হ'ল মাৰ্কেটত ট্ৰেড বা ইনভেষ্ট কৰি টকা ঘটাটো সম্ভৱ হয়নে নহয় এই ক্ষেত্ৰত মোৰ উত্তৰ তেনেই স্পষ্ট যে এইটো সম্ভৱ কিন্তু তাৰ বাবে মাৰ্কেটৰ জ্ঞান ও অভিজ্ঞতাৰ প্ৰয়োজন হ'ব এই জ্ঞান বা অভিজ্ঞতাৰ বাবে কিছু সময় লাগিব আপুনি নিজে এবাৰ ভাবকচোন এজন ডক্টৰ ইঞ্জিনিয়াৰ বা IAS IPS হ'বলৈ কিমান পৰিশ্ৰম ও সময় লাগে আৰু তাৰ পাছত তেওঁলোকে এটা ভাল দৰমহা পোৱা চাকৰি কৰে তেনেহ'লে শ্বেয়াৰ মাৰ্কেটত ট্ৰেড বা ইনভেষ্ট কৰি অলপতেনো আমি কেনেদৰে মনে বিচৰা ধৰণে টকা ঘটিব পাৰিম তাৰ বাবে নিশ্চয় আমাৰ পৰিশ্ৰম ও সময়ৰ প্ৰয়োজন হ'ব আৰু যিজনে নিজৰ পৰিশ্ৰম ও অধ্যৱসায়ৰ দ্বাৰা এই কলা আয়ত্ত কৰিব পাৰিব সেইজন সদায় অৰ্থনৈতিকভাৱে স্বাধীন হৈ চলিব পাৰিব আমাৰ দৰে সাধাৰণ মানুহখিনিৰ মন সদায় কিছুমান ঋণাত্মক চিন্তাই ভৰি থাকে সেয়ে হয়তো এতিয়ালৈকে ভিডিঅ'টো চাই থকা বহুতৰে মনলৈ আহিছে যে এইবোৰ কাম ভাল পঢ়া শুনা থকা বা টেকনিক্যালি এডুকেটেড মানুহেহে কৰিব পাৰে
আমাৰ নিচিনা সাধাৰণ মানুহৰ বাবে এইবোৰ কৰাটো সম্ভৱ নহয়। যদি আপোনাৰ মনলৈও এনে কথা আহিছে তেন্তে আজিৰ পৰা এনে অলাগতিয়াল চিন্তাক দলিয়াই পেলাওক আৰু নিজৰ এটকাও পইচা ব্যৱহাৰ নকৰাকৈ শ্বেয়াৰ মাৰ্কেটৰ বিষয়ে অধিক জানিবলৈ চেষ্টা কৰক। এই জ্ঞানে আপোনাৰ জীৱনলৈ এদিন নহয় এদিন কিছু পৰিৱৰ্তন যে আনিব সেইটো মই ডাঠি ক'ব পাৰোঁ। এতিয়া কওঁ মই ব্যৱহাৰ কৰা ছাত্ৰ শব্দৰ আঁৰৰ কাহিনীটো। যেনেদৰে কিছুমান বিষয়ক পঢ়ি শেষ কৰিব নোৱাৰি আৰু সেই বিষয়ৰ চৰ্চা কৰা অধ্যাপকগৰাকীকো সেই বিষয়টোৰ ছাত্ৰ বুলি কোৱা হয়, তেনেদৰে ষ্টক বা শ্বেয়াৰ মাৰ্কেটকো কেতিয়াও পঢ়ি বা শিকি শেষ কৰিব নোৱাৰি। সেয়ে মই নিজকে মাৰ্কেটৰ ছাত্ৰ বুলি পৰিচয় দিবলৈ ভাল পাওঁ। আজিৰ এই ভিডিঅ'টোৰ যোগেদি আমি শ্বেয়াৰ মাৰ্কেটৰ এটা সাম্যক ধাৰণা নিশ্চয় গঢ়িবলৈ সক্ষম হ'ম। আগলৈ যদি আপোনালোকক মাৰ্কেটৰ সম্বন্ধীয় কোনো বিষয়ৰ ওপৰত সহজ আৰু ঘৰুৱা ভাষাত কিবা ভিডিঅ'ৰ প্ৰয়োজন হয় তেন্তে আমাক কমেণ্ট কৰি জনাব। আপোনাৰ আদেশ আমি নিশ্চয় পালন কৰিম। আজিৰ প্ৰতিবেদন ইয়াতে সামৰিছোঁ। ইমান পৰে ভিডিঅ'টো চাই আপোনাৰ বহুমূলীয়া সময়খিনি অতিবাহিত কৰাৰ বাবে আপোনাক বহুত ধন্যবাদ। আপুনি যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টো লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি আমাক উৎসাহিত কৰে যেন। ধন্যবাদ।